নমস্কাৰ বন্ধুসকল, আজি আমি পুনৰ আপোনালোকৰ ওচৰলৈকে 15টা জিকে কুৱেশ্যন লৈ আহিছোঁ আৰু ইয়াতে আমি বোথ কাৰেণ্ট এফেয়াৰ্ছ আৰু ষ্টেটিক জিকে দুয়ো টাইপৰে আমি কুৱেশ্যন সন্নিৱিষ্ট কৰিব চেষ্টা কৰিছোঁ আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো যোৱা ভিডিঅ' কেইটাৰ নিচিনাকৈ আদৰি ল'ব। চ' আমি ষ্টাৰ্ট কৰোঁ। The first question is, yesterday on 23rd September, Assam CM Sarbananda Sonowal launched a scheme to improve rural connectivity and generate employment in the villages. And what is the name of the scheme? So, আমি যদি question যদি simply যদি আমি যদি বুজিব বিচাৰোঁ, so ইয়াতে আপোনাৰ সোধা হৈছে যে যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এখন আঁচনি লঞ্চ কৰিছে আৰু এই আঁচনিখনৰ যি এইমটো হৈছে টু ইম্প্ৰুভ ৰুৰেল কানেক্টিভিটি এণ্ড জেনেৰেট এমপ্লয়মেণ্ট ইন দ্য ভিলেজেছ। মানে অসমৰ যি গ্ৰাম্যাঞ্চল আছে, গ্ৰাম্যাঞ্চলৰ যি কানেক্টিভিটি বা ট্ৰেন্সপৰ্টেশ্যনৰ যিটো অৱস্থা, সেই অৱস্থাটো আপোনাৰ ইম্প্ৰুভ কৰিবৰ বাবে আৰু লগতে এই হোল প্ৰচেছটোৰ জৰিয়তে এমপ্লয়মেণ্ট জেনেৰেট কৰিব একচুৱেলি বিচৰা হৈছে। আৰু এই যিখন স্কিম আপোনাৰ যোৱাকালি লঞ্চ কৰিলে, এই স্কিমখনৰ নাম কি হয়? চ' ইয়াতে আপোনাৰ অপশ্যন আছে 4টা। 1 নম্বৰত আছে মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনি, এণ্ড দ্য ছেকেণ্ড অপশ্যন ইজ স্কিম ফৰ প্ৰমোশ্যন অফ ইন'ভেশ্যন, ৰুৰেল ইণ্ডাষ্ট্ৰী এণ্ড এণ্টাৰপ্ৰিনিয়ৰশ্বিপ। থাৰ্ড অপশ্যন স্নেহস্পৰ্শ। ফ'ৰ্থ অপশ্যন আসাম বিকাশ যোজনা। আৰু ইয়াৰে যিটো শুদ্ধ অপশ্যন হৈছে নাম্বাৰ এ, ডেট ইজ মুখ্যমন্ত্ৰীৰ গ্ৰাম্য পৰিবহণ আঁচনি। আৰু এই আঁচনিখনৰ বিষয়ে কিছু আমি ইয়াতে ৰিলেভেণ্ট ফেক্টছ আপোনাক ইয়াতে আমি প্ৰভাইড কৰিছোঁ যে, আৰু ইয়াৰ যিটো প্ৰথম লাইনত আছে কি দ্য স্কিম এইমছ টু ইম্প্ৰুভ ৰুৰেল কানেক্টিভিটি এণ্ড জেনেৰেট এমপ্লয়মেণ্ট ইন দ্য ভিলেজেছ। আৰু আমি এইটো যিটো এইম, আমি কুৱেশ্যনটো ডিছকাছ কৰোঁতে আমি ধুনীয়াকৈ আমি কথাখিনি মানে বুজিবলৈ চেষ্টা কৰিছোঁৱেই যে ৰুৰেল যিটো কানেক্টিভিটিৰ যিটো আমাৰ অসমৰ যিটো ব্যৱস্থা আছে তাক উন্নত কৰিব বিচৰা হৈছে আৰু এই অভাৰঅল প্ৰচেছটোৰ লগতে এমপ্লয়মেণ্টটো জেনেৰেট কৰিব বিচৰা হৈছে। বাট আৰু এটা মনত ৰাখিবলৈ কথা হৈছে, এই আঁচনিখন একচুৱেলি ফেজ ৱাইজ ইমপ্লিমেণ্ট কৰা হ'ব আৰু বৰ্তমান ফাৰ্ষ্ট ফেজ আৰম্ভ হৈছে আৰু ফাৰ্ষ্ট ফেজত অনলি 10,000 ভিলেজেছ হেভ বিন ইনক্লুডেড। আৰু এই আঁচনিৰ যিটো মুখ্য ফিচাৰ হৈছে যে এলিজিবল এণ্টাৰপ্ৰিনিয়ৰ্ছ উইল বি এছিষ্টেড ফাইনেন্সিয়েলি আণ্ডাৰ দ্য স্কিম উইথ 25% অফ দ্য কষ্ট অফ দ্য ভেহিকল বাই দ্য ষ্টেট গভৰ্ণমেণ্ট অৰ 1 লাখ ৰুপিজ অৰ হুইচ এভাৰ ইজ লেছ। মানে এই আঁচনিখনৰ জৰিয়তে যদি গ্ৰাম্যাঞ্চলৰ কোনো যুৱক বা ব্যক্তিয়ে আপোনাৰ ট্ৰেন্সপৰ্টেশ্যনৰ লগত জড়িত যিকোনো ধৰণৰ বিজনেছ কৰিব বিচাৰে আৰু এখন যদি বাহন বা ভেহিকল ল'ব বিচাৰে, তেখেতসকলে এই আঁচনিৰ অধীনত যদি এপ্লাই কৰে তেতিয়াহ'লে তাৰে 25% অফ দ্য কষ্ট অফ দ্য ভেহিকল উইল বি প্ৰভাইডেড বাই দ্য ষ্টেট গভৰ্ণমেণ্ট। বাট দেয়াৰ ইজ এ কণ্ডিশ্যন, ইয়াতে এটা কণ্ডিশ্যন আছে যে 25% ডেট শ্বুড বি উইদিন 1 লাখ ৰুপিজ অৰ এট মেক্স 1 লাখ ৰুপিজ। মানে 25% যি আপোনাৰ যি এমাউণ্ট আছে 1 লাখ ৰুপিজৰ ওপৰত যাব নোৱাৰিব। বা যদি মই আৰু যদি চিম্প্লিফাই কৰিব লাগে তেতিয়াহ'লে মই এটা কথা ক'ব লাগিব, ছাপ'জ আপুনি এখন বাহন কিনিব বিচাৰিছে যাৰ প্ৰাইচ হৈছে 10 লাখ আৰু এই বাহনখনৰ তেতিয়া কি আপোনাৰ 25% হ'ব 2.5 লাখ। বাট আপুনি এই আঁচনিখনত 2.5 লাখ নাপায়, এট মেক্স আপুনি 1 লাখ ৰুপিজে পাব। অ'কে, আৰু ইয়াৰে আৰু এটা কথা একচুৱেলি ৰিলেভেণ্ট ইনফৰমেশ্যন আৰু এটা মই ক'ব বিচাৰিছোঁ যে এই আঁচনিখনৰ বিষয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 2019 চনৰ বা যোৱা বছৰৰ 15 আগষ্টৰ যিটো স্পীচ আছিল তাতে একচুৱেলি এই আঁচনিখনৰ বিষয়ে তেখেতে ঘোষণা কৰিছিল আৰু সেই যিটো ঘোষণা যোৱাকালি তেখেতে বাস্তৱত ৰূপায়িত কৰে। নেক্সট কুৱেশ্যন। On September 23rd, an indigenously developed laser-guided anti-tank missile has been successfully test-fired by the DRDO at a firing range in Maharashtra's Ahmednagar. What is the maximum range of the missile? So, question to actually আপোনাৰ সোধা হৈছে on September 23rd, মানে actually যোৱাকালি an indigenously developed laser-guided anti-tank missile has been successfully tested by DRDO. ইয়াতে আপোনাৰ চকুত যিটো আপোনাৰ চিনাকি শব্দ আহিছে চাগে DRDO, যিটো আমি DRDOৰ বিষয়ে আমি সকলোৱে জানো। DRDOৰ যিটো ফুল ফৰ্ম হৈছে ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন। আৰু আমাৰ ডিফেন্স ছেক্টৰত বা আপোনাৰ প্ৰতিৰক্ষাৰ ক্ষেত্ৰত যিবোৰ আমাৰ ইন'ভেশ্যন, চৰকাৰীভাৱে যিখিনি ইন'ভেশ্যন হয় বা বিভিন্ন যিবোৰ কাম চলি থাকে, DRDO সদায় আপোনাৰ পায়নিয়াৰিং হয়। আৰু
ৰিচাৰ্চ বা নতুন নতুন আপোনাৰ মিছাইল হওক বা আপোনাৰ এয়াৰক্ৰাফ্ট হওক এইবোৰৰ ওপৰতো বিভিন্ন ইয়াতে আপোনাৰ ৰিচাৰ্চ হৈ থাকে আৰু এই DRDOয়ে আপোনাৰ কি কৰিছে এটা আপোনাৰ লেজাৰ গাইডেড এণ্টি টেংক মিছাইল এটা ডেভেলপ কৰিছিল আৰু তাৰ ছাকচেছফুলি যোৱাকালি আপোনাৰ ছাকচেছফুলি ইয়াৰ পৰীক্ষা কৰিছে আৰু গতিকে আপোনালোকে এটা কথা চাগে মানে ভাবিছে হোৱাট ইজ লেজাৰ গাইডেড এণ্টি টেংক মিছাইল এতিয়া আপোনাৰ ইয়াতে এণ্টি টেংক ইয়াতে আপোনাৰ চিনাকি শব্দ হৈছে এণ্টি টেংক আৰু টেংক বুলি ক'বলৈ এতিয়া টেংকটো আপোনালোকে সকলোৱে গম পায় টেংক যদিও আমি কোনোৱে আপোনাৰ ৱাৰত যোৱা নাই তথাপিও আমি ৱাৰ মুভি বা যিয়ে নহওক এইবোৰ চাওঁ টেংক আমি চিনি পাওঁ বা টেংক আৰু এণ্টি টেংক মানে এতিয়া টেংক বিৰোধী এতিয়া মিছাইল আৰু লেজাৰ গাইডেড এতিয়া চাওক আমি যদি টেংক এখন এতিয়া ধ্বংস কৰিব লাগে টেংকলৈকেতো টোৱাব লাগিব আপোনাৰ যিটো মিছাইল আপোনাৰ এই মিছাইলটো আপোনাৰ একচুৱেলি ডিৰেকশ্যন দিবৰ বাবে লেজাৰ টেকন'লজি ইউজ কৰা হৈছে মানে মিছাইলত আপোনাৰ লেজাৰ আপোনাৰ ৰিকগনিশ্যনৰ আপোনাৰ তাতে এটা ব্যৱস্থা কৰা হৈছে যিটো লক্ষ্য হ'ব বা যিটো টাৰ্গেট হ'ব টাৰ্গেটত আপোনাৰ লেজাৰে একচুৱেলি টাৰ্গেটটো আপোনাৰ চিহ্নিত কৰা হয় আৰু সেই হিচাপত এই যিটো মিছাইলে তাতে গৈ আঘাত কৰিব আৰু আপোনাৰ কুৱেশ্যনটো কি আছিলে হোৱাট ইজ দ্য মেক্সিমাম ৰেঞ্জ অফ দ্য মিছাইল এণ্ড অপশ্যনছ আৰ 3 কিলোমিটাৰ 4 কিলোমিটাৰ 6 কিলোমিটাৰ এণ্ড 10 কিলোমিটাৰ এণ্ড দ্য কাৰেক্ট অপশ্যন ইজ অপশ্যন বি 4 কিলোমিটাৰ আৰু ইয়াৰ লগতে আমি কিছু DRDOৰ বিষয়ে ৰিলেভেণ্ট ইনফৰমেশ্যন আমি ইয়াতে প্ৰভাইড কৰিছোঁ DRDO was established in 1958 and the current chairman name is Dr. G. Satish Reddy আৰু DRDOৰ যিটো হেডকোৱাৰ্টাৰ আছে নিউ দিল্লীত আছে নেক্সট কুৱেশ্যন ৰিচেণ্টলি The Supreme Court of India initiated the proceedings for criminal contempt of court against lawyer activist Prashant Bhushan. The contempt power is needed to punish willful disobedience to court orders, civil contempt as well as interference in the administration of justice and overt threats to judges. The contempt of the court is mentioned in which article of the Constitution? এতিয়া আপুনি হয়তো এই ডাঙৰ কুৱেশ্যনটো দেখি মানে ভাবিছে যে এইটো একচুৱেলি মানে সোধা কি হৈছে বাট যদি মই চিম্প্লিফাই কৰি কওঁ ইয়াতে আপোনাৰ কি কৰিছে যোৱা 10 দিন বা 15 দিনৰ ভিতৰত আপোনাৰ ভাৰতৰ এজন নামী আপোনাৰ লয়াৰ আছে প্ৰশান্ত ভূষণ এতিয়া প্ৰশান্ত ভূষণ ডাঙৰীয়াৰ বিষয়ে হয়তো সকলোৱে শুনিছে আৰু তেখেত ৰিচেণ্টলি নিউজতো আপোনাৰ তেখেতৰ নাম আহি আছে আৰু যদি প্ৰশান্ত ভূষণ ডাঙৰীয়াৰ বিষয়ে মই বেছি ডিপত যাব যদি লাগে প্ৰশান্ত ভূষণ ডাঙৰীয়া একচুৱেলি আম আদমি পাৰ্টি যেতিয়া প্ৰথম ফৰ্ম হৈছিল তাৰ একচুৱেলি ফাউণ্ডিং মেম্বাৰ আছিল আৰু বৰ্তমান তেওঁ সুপ্ৰিম কোৰ্টৰ এজন নামী উকিল হয় আৰু তেওঁৰ বিপক্ষে কণ্টেম্প্ট অফ কোৰ্ট মানে একচুৱেলি কোৰ্টক একচুৱেলি ডিছঅবে কৰা বুলি তেখেতৰ ওপৰত এটা ফাইন লগোৱা হৈছে আৰু এইটো কণ্টেম্প্ট অফ কোৰ্ট এইটো যিটো ফাইন লগাইছে এই কণ্টেম্প্ট অফ কোৰ্ট এই ফাইনটো কোনটো আৰ্টিকলৰ আণ্ডাৰত আহে এণ্ড দ্য অপশ্যনছ আৰ আৰ্টিকল 108 আৰ্টিকল 129 আৰ্টিকল 331 এণ্ড আৰ্টিকল 148 এণ্ড দ্য কাৰেক্ট option is article 129 so under articles 129 and 142 of the constitution the Supreme Court has been vested with the power to punish for contempt of court including the power to punish for contempt of itself মানে সমুকৈ এই যিটো contempt of court or যিটো আমাৰ ফেচিলিটি প্ৰভাইড কৰা হৈছে সুপ্ৰিম কোৰ্ট এইটো আৰ্টিকল 129 আৰু আৰ্টিকল 142 ৰ আণ্ডাৰত আহে আৰু এই কুৱেশ্যনটোত আৰু যিখিনি আপোনাৰ ইয়াতে অপশ্যন যিখিনি আপোনাৰ আৰ্টিকল আপোনাৰ দিয়া হৈছে ইয়াৰ বিষয়েও মই একচুৱেলি ক'ব বিচাৰিছোঁ যে আৰ্টিকল 108ত কি আছে আৰ্টিকল 331ত কি আছে বা আৰ্টিকল 148ত কি আছে ইয়াৰ যিটো আৰ্টিকল 108ত একচুৱেলি আপোনাৰ কি কোৱা হৈছে জইণ্ট চিটিং অফ বোথ হাউচেছ ইন স্পেচিয়েল কেছেছ এতিয়া বোথ হাউচেছ বুলি ক'লে আপোনালোকে সকলোৱে ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট কি হয় গম পায় ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ আপোনাৰ কি আছে লোকসভা আৰু ৰাজ্যসভা লোকসভাক আপোনাৰ কি কয় দ্য লোৱাৰ হাউচ ৰাজ্যসভাক কি কয় দ্য আপাৰ হাউচ আৰু আপোনাৰ কি হয় কিছুমান ক্ষেত্ৰত যেতিয়া কিছুমান বিল পাছ হওঁতে আপোনাৰ বিশেষ পৰিস্থিতি উদ্ভৱ হয় তেতিয়া আপোনাৰ কি কৰে আমাৰ কনষ্টিটিউশ্যনত এটা আপোনাৰ প্ৰভিজন প্ৰভাইড কৰা হৈছে যে জইণ্ট চিটিঙৰ ব্যৱস্থা কৰে যাতে সেই বিলখন যাতে পাছ কৰিব পাৰে আৰু সেই যিটো জইণ্ট চিটিঙৰ ব্যৱস্থাটো কৰা হৈছে সেইটো আহে আপোনাৰ আৰ্টিকল 108ৰ আণ্ডাৰত অ'কে নেক্সট আছে আৰ্টিকল 331 এতিয়া আৰ্টিকল 331ৰ যিটো আপোনাৰ ফেচিলিটি প্ৰভাইড কৰা হৈছে নমিনেশ্যন অফ 2 এংলো ইণ্ডিয়ানছ বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইন দ্য লোকসভা এতিয়া মানে আমাৰ এইটো কনষ্টিটিউশ্যনত আছে কি আমাৰ লোকসভা আমাৰ বা লোৱাৰ হাউচৰ আমাৰ যিটো মেক্সিমাম মেম্বাৰ হ'ব পাৰে 552
এতিয়া 552ৰ ভিতৰত দুজনক একচুৱেলি এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা আমাৰ প্ৰেছিডেণ্টে নমিনেট কৰিব পাৰে আৰু এই যিটো প্ৰভিজন আপোনাৰ আৰ্টিকল 331ৰ আণ্ডাৰত আহে আৰু লাষ্টৰ যিটো আৰ্টিকল আছে আৰ্টিকল 148 আৰ্টিকল 148 হৈছে এইটো আপোনাৰ আৰ্টিকল যাৰ অধীনত কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল নিযুক্ত কৰা হয় যাক আমি চমুকৈ কেগ বুলি গম পাওঁ তেখেত একচুৱেলি যদি আমি চিম্পলি যদি বুজিব বিচাৰোঁ কেগ হৈছে আপোনাৰ গোটেই চৰকাৰৰ যিখিনি এক্সপেন্সেছ আছে যিবোৰ ফাণ্ড আছে এই ফাণ্ডৰ ক'ত কেনেকৈ খৰচ হ'ল কি হ'ল গোটেইখিনি তেখেতে মনিটৰ কৰে আৰু এই কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ নিযুক্তি আপোনাৰ কোনটো আৰ্টিকলৰ আণ্ডাৰত কৰে ডেট ইজ আৰ্টিকল 148 আৰু ইয়াৰ লগতে মই কিছু কেগৰ বিষয়ে আপোনাক ৰিলেভেণ্ট ইনফৰমেশ্যন আপোনাক দিব বিচাৰিম হু ইজ এ কাৰেণ্ট যিজন আপোনাৰ কেগ আছে আপোনাৰ বা কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল তেখেতৰ নাম হৈছে গিৰিশ চন্দ্ৰ মুৰ্মু এণ্ড হি ইজ দ্য 14th কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া আৰু তেখেত 14 নম্বৰ কেগ নেক্সট কুৱেশ্যন দ্য অফিচিয়েল চং চিৰ চেনেহী মোৰ ভাষা জননী of Assam Sahitya Sabha was composed by এতিয়া অসম সাহিত্য সভাৰ যিটো অফিচিয়েল চং চিৰ চেনেহী মোৰ ভাষা জননী এইটো কোনে কম্প'জ কৰিছিল এটা অপশ্যন আছে প্ৰথম আছে আপোনাৰ গীতিকাৰ কেশৱ মহন্ত ছেকেণ্ড মিত্ৰদেৱ মহন্ত থাৰ্ড বলদেৱ মহন্ত ফ'ৰ্থ যতীন দাস আৰু ইয়াৰ যিটো কাৰেক্ট অপশ্যন হৈছে মিত্ৰদেৱ মহন্ত নেক্সট The recent conference of Assam Sahitya Sabha is held in অসম সাহিত্য সভাৰ যি আপোনাৰ 2019ত যি আপোনাৰ কনফাৰেন্স হ'ল এই কনফাৰেন্স ক'ত হৈছিল অপশ্যন আছে শিৱসাগৰ নগাঁও শুৱালকুছি আৰু গোলাঘাট আৰু কাৰেক্ট অপশ্যন হৈছে শুৱালকুছি আৰু এই যিখন আপোনাৰ সাহিত্য সভাৰ অধিৱেশন হ'ল এইখন একচুৱেলি আপুনি এটা কথা আপোনালোকে হয়তো নাজানে এইখন যে আপোনাৰ যে বায়েনেলি হয় মানে প্ৰতি 2 বছৰৰ মূৰে মূৰে হয় আৰু ইয়াৰ যিখন প্ৰথম কনফাৰেন্স যিখন আপোনাৰ কৰা হৈছিল আৰু আমি যোৱাকালিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিছিলোঁ যে অসম সাহিত্য বা কেতিয়া স্থাপন হৈছিল 1917 বা যিখন প্ৰথম কনফাৰেন্স আছিল কনফাৰেন্সখন আপোনাৰ ক'ত আপোনাৰ কৰা সেইটো আছিল শিৱসাগৰ আৰু আৰু এই আপোনাৰ বৰ্তমান যিখন কনফাৰেন্স হৈ গ'ল আপোনাৰ এইখন শুৱালকুছিত হ'ল আৰু বৰ্তমান যিজন আপোনাৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছে তেখেত হৈছে কুলধৰ শইকীয়া নেক্সট আসাম সাহিত্য সভা পত্ৰিকা which is an official journal of the Assam Sahitya Sabha whose first issue appeared in October 1927 who was the founder editor of the journal so আমি সকলোৱে অসম সাহিত্য সভাৰ বিষয়ে জানো বাট আমি হয়তো বহুতেই নাজানো যে অসম সাহিত্য সভাৰ এখন অফিচিয়েল জাৰ্নেল আছে অফিচিয়েল জাৰ্নেলখনৰ নাম হৈছে অসম সাহিত্য সভা পত্ৰিকা আৰু ইয়াৰ যিটো ফাৰ্ষ্ট ইছ্যু পাব্লিছ কৰা হৈছিল অক্টোবৰ 1927 চনৰ অক্টোবৰ মাহত ইয়াক প্ৰথমবাৰৰ কাৰণে উলিওৱা হৈছিল বাট ইয়াতে আপোনাৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ দ্য জাৰ্নেল এণ্ড দ্য অপশ্যনছ আৰ চন্দ্ৰধৰ বৰুৱা লক্ষ্মীনাথ বেজবৰুৱা 3 নম্বৰত আছে জ্যোতিপ্ৰসাদ আগৰৱালা 4 নম্বৰত আছে বিষ্ণুপ্ৰসাদ ৰাভা এণ্ড দ্য কাৰেক্ট অপশ্যন ইজ চন্দ্ৰধৰ বৰুৱা নেক্সট The 1857 revolt was termed as the first war of independence by the Indian writer and freedom fighter. And the options are Subhash Chandra Bose, Jawaharlal Nehru, Binayak Damodar Savarkar, and Lala Lajpat Rai. এতিয়া আমি যেতিয়া যিকোনো কম্পিটিটিভ এক্সামৰ বাবে প্ৰথম হিষ্ট্ৰী পঢ়িব ষ্টাৰ্ট দিওঁ আমি সকলোৱে 1857 ৰিভল্টৰ কথা পঢ়োঁ যাক পপুলাৰলি দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ কোৱা হয় আৰু কিন্তু এই যিটো ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ প্ৰথম কোনে ইউজ কৰিছিল 1857ৰ ৰিভল্টটো ডেছক্ৰাইব কৰিবৰ বাবে তাকে এই কুৱেশ্যনত সোধা হৈছে এণ্ড দ্য অপশ্যনছ আৰ সুভাষ চন্দ্ৰ বোস জৱাহৰলাল নেহৰু বিনায়ক দামোদৰ সাভাৰকাৰ আৰু লালা লাজপত ৰায় ইয়াত যিকেইটা নাম আছে গোটেইকেইটা আপোনাৰ চিনাকি নাম হয় বাট যিটো অপশ্যন শুদ্ধ অপশ্যন হৈছে বিনায়ক দামোদৰ সাভাৰকাৰ বা যিটো যাক পপুলাৰলি কয় বীৰ সাভাৰকাৰ আৰু ৰিচেণ্টলি আপোনাৰ বীৰ সাভাৰকাৰক লৈ বহুখিনি আপোনাৰ কণ্ট্ৰভাৰ্চিও চলি আছে বা আমাৰ ভাৰতৰ যিটো পলিটিকেল যিটো এটমছফিয়াৰ তাতে আপোনাৰ বীৰ সাভাৰকাৰক লৈ বহুতখিনি কথা আপোনাৰ একচুৱেলি
একচুৱেলি আলোচনা হৈ আছে সো সেইজনেই হৈছে আপোনাৰ বীৰ সাভাৰকাৰ বা ফুল নেমটো হৈছে বিনায়ক দামোদৰ সাভাৰকাৰ আৰু বীৰ সাভাৰকাৰৰ বিষয়ে মই আৰু আপোনাক দুটামান ৰিলেভেণ্ট ইনফৰমেশ্যন দিব বিচাৰিম যে আপোনালোকে সততে যিটো ৱৰ্ড আপোনালোকে শুনি থাকে হিন্দুত্ব এই হিন্দুত্বৰ একচুৱেলি যিটো টাৰ্মটো আপোনাৰ পপুলাৰাইজ কৰা মেইন মানুহজন হৈছে বিনায়ক দামোদৰ সাভাৰকাৰ আৰু তেখেত হিন্দু মহাসভাৰ লগত জড়িত আছিল যি 1915 আপোনাৰ প্ৰতিস্থাপন কৰা হৈছিল আৰু হিন্দু মহাসভাৰ যিজন ফাউণ্ডাৰ আছিল তেখেত আছিল মদন মোহন মালব্যৰ নামটো আপোনালোকে শুনিছে যদি আপোনালোকে অলপ হ'লেও যদি হিষ্ট্ৰী বা ভাৰতৰ স্বাধীনতাৰ হিষ্ট্ৰী যদি পঢ়িছে তেতিয়াহ'লে মদন মোহন আপোনাৰ মালব্যৰ বিষয়ে আপোনালোকে শুনিছে আৰু তেখেত এই হিন্দু মহাসভা আপোনাৰ একচুৱেলি প্ৰতিষ্ঠা কৰা হৈছিল টু প্ৰটেক্ট দ্য ৰাইটছ অফ হিন্দু কমিউনিটি আফটাৰ দ্য ফৰ্মেশ্যন অফ অল ইণ্ডিয়া মুছলিম লীগ ইন 1906 মানে আপোনাৰ 1906ত যেতিয়া আপোনাৰ মুছলিম লীগ বা এতিয়া মুছলিম লীগ বুলি ক'লে আমি সকলোৱে জানো বা মানে মুছলিম লীগ বুলি ক'লে আমিতো সকলোৱে জানো মহম্মদ আলী জিন্নাৰ কথা আৰু ভাৰতৰ যি বিভাজন হৈছিল এই বিভাজনৰ সূত্ৰপাত আপোনাৰ মুছলিম লীগৰ পৰাই হৈছিল চ' এই মুছলিম লীগৰ যি ফৰ্মেশ্যন হৈছিল ইয়াৰ অপজিশ্যনত একচুৱেলি হিন্দু মহাসভা প্ৰতিষ্ঠা কৰা হৈছিল ইন 1915 চ' মই আপোনালোকক বহুতখিনি ইয়াৰে লগত জড়িত মই ৰিলেভেণ্ট ইনফৰমেশ্যন দিব চেষ্টা কৰিছোঁ আৰু এতিয়া শুদ্ধ উত্তৰ যিটো মই ইয়াতে আপোনাক ক'লোঁ বিনায়ক দামোদৰ সাভাৰকাৰ আৰু তেখেতে দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ বুলি প্ৰথমবাৰৰ কাৰণে 1857 ৰিভল্টক আপোনাৰ ডেছক্ৰাইব কৰিছিল আৰু এইটো আপোনাৰ একচুৱেলি তেখেতে এই টাৰ্মটো ইউজ কৰিছিল ইন হিজ বুক দ্য হিষ্ট্ৰী অফ দ্য ৱাৰ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ ইন 1909 আৰু এই মানে তেখেতে এখন কিতাপ লিখিছিল দ্য হিষ্টৰী অফ দ্য ৱাৰ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ আৰু এই যিখন কিতাপ আপোনাৰ 1909ত প্ৰকাশ কৰা হৈছিল আৰু এই আপোনাৰ কিতাপখনত তেখেতে 1857ৰ ৰিভল্টক দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হিচাপে ডেছক্ৰাইব কৰিছিল আৰু এই কিতাপখন মাৰাঠী ভাষাত লিখা গৈছিল নেক্সট দ্য কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট ইজ ফিক্সড এট এতিয়া কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট একচুৱেলি আপুনি যদি চাব যায় কোৰাম যদিও শব্দটো এতিয়া বহুতৰে বাবে আপোনাৰ অচিনাকি হ'ব পাৰে বাট কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট আপোনাৰ বেলেগ একো নহয় যে পাৰ্লিয়ামেণ্ট বা আপোনাৰ এতিয়া পাৰ্লিয়ামেণ্ট বুলি ক'লে অলপ আগতে আমি এতিয়া ডিছকাছ কৰিছোঁ আমাৰ কি আছে লোৱাৰ হাউচ আৰু আপাৰ হাউচ আছে এতিয়া লোৱাৰ হাউচ বা আপাৰ হাউচ দুটা ফাংচন হ'বৰ বাবে কি মিনিমাম মেম্বাৰৰ উপস্থিতি লাগে মিনিমাম এতিয়া অলপ আগতে আমি এতিয়া কৈছোঁ লোকসভাৰ যি মেক্সিমাম আপোনাৰ মেম্বাৰশ্বিপ হ'ব পাৰে 552 বাট কাৰেণ্টলি 545 যিজন কাৰেণ্টলি আপোনাৰ 545 মেম্বাৰ আছে ঠিক তেনেকৈ ৰাজ্যসভাৰ এটমেক্স আপোনাৰ মেম্বাৰ হ'ব পাৰে 250 বাট কাৰেণ্টলি 245 মেম্বাৰ আছে এতিয়া এইটো আমি সকলোৱে জানো যে এট এ টাইম বা এদিনত সকলোখিনি মেম্বাৰেই উপস্থিত নাথাকে চ' আপোনাৰ পাৰ্লিয়ামেণ্ট ফাংচন হ'বৰ বাবে বা বোৰ্ড হাউচেছ ফাংচন হ'ব বা যিকোনো এটা হাউচ ফাংচন হ'বৰ বাবে এটা মিনিমাম নাম্বাৰ অফ মেম্বাৰ উপস্থিত থাকিব লগা হয় আৰু সেই বস্তুটোকে একচুৱেলি কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট বুলি কয় আৰু আপোনাৰ তাকেই ইয়াতে আপোনাৰ কুৱেশ্যনত সোধা হৈছে যে দ্য কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট ইজ ফিক্সড মানে কিমানখিনি সদস্য উপস্থিত থাকিলে কোৰাম অফ দ্য পাৰ্লিয়ামেণ্ট এচিভ কৰা হয় বা তেতিয়া আমি মানে পাৰ্লিয়ামেণ্টৰ ফাংচন ষ্টাৰ্ট কৰিব পাৰোঁ চ' অপশ্যনছ আৰ দ্য ফাৰ্ষ্ট ওৱান 1/10 অফ দ্য টোটেল মেম্বাৰশ্বিপ অফ দ্য হাউচ বি 2/3 অফ দ্য টোটেল মেম্বাৰশ্বিপ অফ দ্য হাউচ চি 1/3 of the total membership of the house D 1/8 of the total membership of the house and the correct option is 1/10 মানে যিমান আপোনাৰ মেম্বাৰ আছে তাৰে 1/10 মেম্বাৰক যেতিয়া উপস্থিত থাকে তেতিয়াহে সেই হাউচ একচুৱেলি তাৰে প্ৰচিডিং ষ্টাৰ্ট হ'ব পাৰে আৰু তাকে কোৰাম বুলি কোৱা হয় তাকে আমি এতিয়া ইয়াতে আপোনাক ধুনীয়াকৈ আমি ইয়াতে ডেছক্ৰাইব কৰি দিব আপোনাৰ বিচাৰিছোঁ যে কোৰাম মিনছ দ্য মিনিমাম নাম্বাৰ অফ মেম্বাৰ্ছ অফ দ্য হাউচ অফ পাৰ্লিয়ামেণ্ট ৰিকুৱাৰ্ড টু বি প্ৰেজেণ্ট ফৰ এ প্ৰচিডিং আৰু এই যিটো কোৰামৰ কনচেপ্ট সেইটো আহে আপোনাৰ আৰ্টিকল 100 যে আৰ্টিকল 100 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ষ্টিপুলেটছ ডেট এটলিষ্ট 10% অফ টোটেল নাম্বাৰ অফ মেম্বাৰ্ছ অফ দ্য হাউচ মাষ্ট বি প্ৰেজেণ্ট টু কনষ্টিটিউট দ্য কোৰাম টু কনষ্টিটিউট এ মিটিং অফ আইডাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট নেক্সট হাউ মেনি টাইমছ মহাত্মা গান্ধী ভিজিটেড আছাম এতিয়া ইয়াতে আপোনাৰ কি যদি আমি বুজিব যে মহাত্মা গান্ধী অসমলৈ কেইবাৰ আহিছিল
কেইবাৰ অসম তেখেতে ভিজিট কৰিছিল চ' অপশ্যনছ আৰ 2 times 3 times 4 times 5 times এণ্ড দ্য কাৰেক্ট অপশ্যন ইজ 4 times আৰু তেখেত ফাৰ্ষ্ট টাইম অসমত আপোনাৰ ভিজিট কৰিছিল টাইমলাইনটো আপোনাক ইয়াতে আমি প্ৰভাইড কৰিছোঁ যে হি ফাৰ্ষ্ট ভিজিটেড আছাম ইন 1921 second visit was in 1926 third visit was in 1934 and the fourth visit was in 1946 last time বাবে 1946 চনত তেখেত অসমলৈ আহিছিল next question who was the first woman martyr of Assam during non cooperation movement মানে নন কোঅপাৰেশ্যন মুভমেণ্ট এতিয়া আমি সকলোৱে নন কোঅপাৰেশ্যন মুভমেণ্টৰ বিষয়ে শুনিছোঁ বা আমি পঢ়িছোঁ যাক আমি অসমীয়াত অসহযোগ আন্দোলন বুলি কওঁ এতিয়া এই অসহযোগ আন্দোলনৰ বা নন কোঅপাৰেশ্যন মুভমেণ্টৰ প্ৰথমজন মহিলা শ্বহীদ কোন হৈছিল অসমৰ পৰা তাৰ অপশ্যন আছে ভানুমতী তালুকদাৰ বি কনকলতা বৰুৱা চি পুষ্পলতা দাস ডি গুণেশ্বৰী নাথ আৰু ইয়াৰে শুদ্ধ যিটো অপশ্যন হৈছে ভানুমতী তালুকদাৰ এতিয়া নন কোঅপাৰেশ্যন মুভমেণ্টৰ বিষয়ে মই অলপমান আপোনালোকক ক'ব বিচাৰিছোঁ যে নন কোঅপাৰেশ্যন যি মুভমেণ্ট যাক আমি অসমীয়াত অসহযোগ আন্দোলন বুলি কওঁ এই আন্দোলন ষ্টাৰ্ট কৰিছিল মহাত্মা গান্ধী ইন 5th September 1920 1920 চনৰ 5 ছেপ্টেম্বৰ তাৰিখে নন কোঅপাৰেশ্যন মুভমেণ্ট ষ্টাৰ্ট কৰা হৈছিল আৰু এই নন কোঅপাৰেশ্যন মুভমেণ্টৰ একচুৱেল কি এইম আছিল এইমটো আছিল যে সেল্ফ গভাৰ্নেন্স এণ্ড ফুল ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম ব্ৰিটিছ যে আমি নিজৰ শাসন নিজেই হাতত ল'ম আৰু ব্ৰিটিছৰ পৰা আমাক কমপ্লিট আমাক আছে ফ্ৰীডম লাগে স্বাধীন আমি হ'ব লাগে আৰু কিন্তু এই নন কোঅপাৰেশ্যন মুভমেণ্ট ষ্টাৰ্ট কৰাত দুটা ইভেণ্টে বা দুটা ঘটনাই বিশেষভাৱে গান্ধীজীৰ ওপৰত একচুৱেলি প্ৰভাৱ পেলাইছিল সেই দুটা হৈছে আপোনাৰ 1919 বা 1919 চনত এখন আইন ব্ৰিটিছে আপোনাৰ লৈ আহিছিল যাক ৰাউলাট এক্ট বুলি কোৱা হয় বা ৰাউলাট এক্ট বুলি কোৱা হয় আৰু আপোনালোকে জালিয়ানৱালা বাগৰ যিটো মাছাকাৰ হৈছিল বা জালিয়ানৱালা বাগত জেনেৰেল ডায়াৰে যিটো ঘটনা কৰিছিল ইমানখিনি মানুহক গুলিয়ে মাৰিছিল সেই ঘটনাটো হৈছিল 1919 চনৰ 13th April 1919 এই দুটা ঘটনাৰ বিৰোধ কৰাও গান্ধীজীৰ লক্ষ্য আছিল চ' এই গোটেই বস্তু মিলাই তেখেতে নন কোঅপাৰেশ্যন মুভমেণ্ট ষ্টাৰ্ট কৰিছিল নেক্সট চ' আমাৰ নেক্সট কুৱেশ্যন যিটো আছে হু অফ দ্য ফলোয়িং পাৰ্চন ইজ ন'ন এজ সৰোজিনী অফ আছাম মানে তলত থকা অপশ্যনত থকা ব্যক্তি কেইগৰাকীৰ ভিতৰত কাক সৰোজিনী অফ আছাম এই টাইটেলটোৰে জনা হয় এতিয়া সৰোজিনী অফ আছাম বুলি ক'লে সৰোজিনী নাইডু একচুৱেলি সৰোজিনী নাইডুৰ বিষয়ে আপোনালোকে হয়তো সকলোৱে শুনিছে কাৰণ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ লগত জড়িত যিখিনি মহিলা স্বাধীনতা সংগ্ৰামী আছে তেওঁলোকৰ ভিতৰত অগ্ৰণী ভূমিকা লৈছিল সৰোজিনী নাইডু ডাঙৰীয়ানীয়ে আৰু তেখেতক ফেমাছলি দ্য নাইটিংগেল অফ ইণ্ডিয়া বুলিও কোৱা হয় আৰু তেখেতক এই নাইটিংগেল অফ ইণ্ডিয়া যিটো টাইটেল মহাত্মা গান্ধী ডাঙৰীয়াই দিছিল আৰু ঠিক একেই হিচাপত অসমৰো এগৰাকী মহিলা স্বাধীনতা সংগ্ৰামীক সৰোজিনী অফ আছাম বুলি খিতাপ দিয়া হৈছিল বা তেখেতক সম্বোধন কৰা হৈছিল আৰু তাকেই এই কুৱেশ্যনটোত সোধা হৈছে এণ্ড দ্য অপশ্যনছ গিভেন এজ গুণেশ্বৰী নাথ পুষ্পলতা দাস ভানুমতী তালুকদাৰ এণ্ড কনকলতা বৰুৱা এণ্ড দ্য কাৰেক্ট অপশ্যন ইজ ভানুমতী তালুকদাৰ আৰু ভানুমতী তালুকদাৰ ডাঙৰীয়ানী অসমীয়া সেই সময়ৰ অসমীয়া মানুহখিনিয়ে ভলণ্টাৰিনী বাই বুলিও সম্বোধন কৰিছিল আৰু ভানুমতী তালুকদাৰক এই সৰোজিনী অফ আছাম নামৰ খিতাপ আপোনাৰ মহাত্মা গান্ধীয়ে দিছিল নেক্সট কুৱেশ্যন হু অফ দ্য ফলোয়িং ৱাজ দ্য অনলি ফ্ৰীডম ফাইটাৰ টু বি হেংড বাই দ্য ব্ৰিটিছ ডিউৰিং কুইট ইণ্ডিয়া মুভমেণ্ট মানে ইয়াত আপোনাক সোধা হৈছে আপোনাৰ তলত দিয়া স্বাধীনতা সংগ্ৰামীসকলৰ ভিতৰত কাক
কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত বা অসমীয়াত যদি আমি কওঁ ভাৰতীয় আন্দোলন যে 1940 to 1943 হৈছিল, যাক আমি ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ লাষ্ট যুঁজ বুলিও ক'ব পাৰোঁ। এই কুইট ইণ্ডিয়া মুভমেণ্টত আপোনাৰ গোটেই ভাৰতবৰ্ষৰ যিমানে অংশগ্ৰহণ কৰিছিল তাৰ ভিতৰত এজনকৈ একচুৱেলি ফাঁচি দিয়া হৈছিল। আৰু সেই ব্যক্তিজন দুৰ্ভাগ্যজনকভাৱে আমাৰ অসমৰ আছিল। আৰু তাকেই এই কুৱেশ্যনটোত সোধা হৈছে যে অপশ্যনত, গতিকে অপশ্যন দিয়া হৈছে, 4টা অপশ্যন দিয়া হৈছে: উমাজী নায়ক, কানাইলাল দত্ত, ক্ষুদিৰাম বোস এণ্ড কুশল কোঁৱৰ। আপোনালোকে হয়তো গেছ কৰিব পাৰিছে তেখেত কোন হয়। তেখেত হৈছে, শুদ্ধ উত্তৰ হৈছে শ্বহীদ কুশল কোঁৱৰ। আৰু তেখেত আপোনালোকে এটা কথাই মনত ৰাখিব যে ভাৰতীয় আন্দোলন বা কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত ফাঁচি দিয়া এজনেই, গোটেই সৰ্বভাৰত জুৰি এজনেই আপোনাৰ শ্বহীদ আছিল, তেওঁৱেই হৈছে শ্বহীদ কুশল কোঁৱৰ। নেক্সট কুৱেশ্যন: হুইচ অফ দ্য ফলোইং ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম? অপশ্যন এ চাউথ চালমাৰা মানকাছাৰ ডিষ্ট্ৰিক্ট, বি অপশ্যন মাজুলী ডিষ্ট্ৰিক্ট, চি চৰাইদেউ ডিষ্ট্ৰিক্ট, ডি কামৰূপ ডিষ্ট্ৰিক্ট। এতিয়া আপোনাক ইয়াতে সোধা হৈছে কি তলত দিয়া আপোনাৰ অসমৰ জিলাসমূহৰ ভিতৰত কোনখন জিলা সকলোতকৈ সৰু হয়, আপোনাৰ এৰিয়া ৱাইজ বা মাটিকালি হিচাপত কোনখন ডিষ্ট্ৰিক্ট সকলোতকৈ সৰু হয়। আৰু ইয়াৰে যিটো কাৰেক্ট অপশ্যন হৈছে চাউথ চালমাৰা এণ্ড মানকাছাৰ ডিষ্ট্ৰিক্ট। আৰু এৰিয়া অফ দিছ ডিষ্ট্ৰিক্ট ইজ 568 স্কুৱেৰ কিলোমিটাৰ। আৰু ইয়াৰে যি আপোনাৰ সদৰ বা হেডকোৱাৰ্টাৰ স্থাপন কৰা হৈছে সেয়া হাতচিঙিৰিমাৰী নামৰ এখন গাঁৱত স্থাপন কৰা হৈছে। আৰু চাউথ চালমাৰা মানকাছাৰ ডিষ্ট্ৰিক্ট আপোনাৰ ক্ৰিয়েট কৰা হৈছিল 2016। আৰু ইয়াক অবিভক্ত ধুবুৰী জিলাৰ পৰা আপোনাৰ কাটি বা ভাগ কৰি আপোনাৰ বনোৱা হৈছে। আৰু যিহেতু আমি ইয়াতে অসমৰ সকলোতকৈ সৰু বা মাটিকালি হিচাপত সৰু যিখন আমি ডিষ্ট্ৰিক্টৰ কথা কৈছোঁ, গতিকে আপোনাক ইয়াতো আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে অসমৰ সকলোতকৈ বা সৰ্ববৃহৎ জিলাখন হৈছে কাৰ্বি আংলং, আৰু যাৰ মাটিকালি বা এৰিয়া 10,434 স্কুৱেৰ কিলোমিটাৰ। নেক্সট কুৱেশ্যন: হু অফ দ্য ফলোইং ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ আছাম ইন ব্ৰিটিছ ইণ্ডিয়া? মানে ব্ৰিটিছৰ আমোলত বা ব্ৰিটিছৰ দিনত অসমৰ প্ৰাইম মিনিষ্টাৰ কোন আছিল? এতিয়া হয়তো আপোনালোকে ভাবিছে যে প্ৰাইম মিনিষ্টাৰ কেনেকৈ হ'ব পাৰে, কাৰণ অসমৰতো আপোনাৰ চিফ মিনিষ্টাৰহে থাকে। কিন্তু ভাৰতে স্বাধীনতা অৰ্জন কৰাৰ আগতে যি ব্ৰিটিছৰ ৰুল মতে বা ব্ৰিটিছৰ নিয়ম মতে যি আপোনাৰ 2 ইলেকশ্যন আপোনাৰ পতা হৈছিল বা নিৰ্বাচন পতা হৈছিল, সেই হিচাপত অসমতো 1937-38 এখন চৰকাৰ কিছুদিনৰ বাবে একচুৱেলি আপোনাৰ নিৰ্বাচিত হৈছিল। আৰু সেই চৰকাৰৰ মুৰব্বীজনক প্ৰাইম মিনিষ্টাৰ অফ আছাম বুলি কোৱা হৈছিল। আৰু তাকেই এই আপোনাৰ কুৱেশ্যনটোত সোধা হৈছে। এণ্ড দ্য অপশ্যনছ আৰ ছাৰ সৈয়দ মহম্মদ ছাদুল্লাহ, গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধি এণ্ড শৰৎ চন্দ্ৰ সিংহ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ ছাৰ সৈয়দ মহম্মদ ছাদুল্লাহ। আৰু তেখেত 1937-1938 এই আপোনাৰ টাইম পিৰিয়ডত অসমৰ প্ৰধানমন্ত্ৰী আছিল। নেক্সট কুৱেশ্যন: দ্য টাইটেল লোকপ্ৰিয় ৱাজ গিভেন টু গোপীনাথ বৰদলৈ বাই? যে এতিয়া গোপীনাথ বৰদলৈ ডাঙৰীয়াক যেতিয়া আমি মনত পেলাওঁ, লগে লগে আমাৰ মনলৈ আহে লোকপ্ৰিয়, বা এই লোকপ্ৰিয় যি খিতাপ তেখেতক কোনে দিছিল? গোপীনাথ বৰদলৈ ডাঙৰীয়াক প্ৰথমবাৰৰ বাবে কোনে লোকপ্ৰিয় উপাধিৰে সম্বোধন কৰিছিল? এণ্ড দ্য অপশ্যনছ আৰ জয়ৰাম দাস দৌলতৰাম, ছেকেণ্ড মহাত্মা গান্ধী, থাৰ্ড সুভাষ চন্দ্ৰ বোস, ফ'ৰ্থ মহম্মদ ইকবাল। এণ্ড দ্য কাৰেক্ট অপশ্যন ইজ অপশ্যন এ জয়ৰাম দাস দৌলতৰাম। আৰু জয়ৰাম দাস দৌলতৰাম আপোনাৰ ডাঙৰীয়া অসমৰ গভৰ্ণৰ আছিল ফ্ৰম দ্য টাইম পিৰিয়ড 1949 to 1956। আৰু এটা মনত ৰাখিবলৈ কথা যে হি ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ দ্য ষ্টেট অফ বিহাৰ।
সো চাওঁতে আজিৰ আমাৰ এই দীঘলীয়া ভিডিঅ'টোৰ অন্ত পৰিল আৰু মই আপোনালোক সকলোকে ধন্যবাদ জনাব বিচাৰিছোঁ যে আপোনালোকে ইমান মনোযোগেৰে এই ভিডিঅ'টো চালে আৰু যদি আপোনালোকৰ এই ভিডিঅ'ত আমি বা ইয়াৰ আগতেও যিমানকেইটা আমি ভিডিঅ' দিছোঁ তাৰে কণ্টেণ্ট যদি আপোনালোকৰ পচন্দ হৈছে প্লিজ আপোনালোকে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ